ভাৰতীয় মুছলমান হিচাপে মই গৌৰৱ অনুভৱ কৰোঁ। ভাৰতৰ যিকোনো ঠাইতে সাজদাহ কৰিব পাৰি। এদিনীয়া বিশ্বকাপৰ পাছত পুনৰ চৰ্চালৈ মহম্মদ শামী টীম ইণ্ডিয়াৰ ষ্টাৰ পেছ বলাৰ। শেহতীয়াকৈ ভাৰতত অনুষ্ঠিত হোৱা এদিনীয়া বিশ্বকাপ ক্ৰিকেটত মহম্মদ শামীৰ বলিং হৈ পৰিছিল বিপক্ষৰ বাবে মূৰৰ কামোৰণি। বিশ্বকাপত স্বামীয়ে বিধ্বংসী বলিঙেৰে 7খন মেচত দখল কৰিছিল 24টাকৈ উইকেট। কিন্তু এটা উইকেটতকৈ বেছি আন এটা কাৰ্যৰ বাবেহে অধিক আলোচনা কৰা হৈছে স্বামীৰ সন্দৰ্ভত। শ্ৰীলংকাৰ বিৰুদ্ধে এখন লীগ মেচত স্বামীয়ে 5টা উইকেট দখল কৰাৰ পাছতেই মাটিত আঁঠুলৈ বহি পৰিছিল। আৰু ইয়াৰ পাছত পাকিস্তানত আলোচনা আৰম্ভ হয় যে স্বামীয়ে ছাজদা কৰিবলৈ ওলাইছিল, কিন্তু কাৰোবাৰ ভয়ত কৰিব নোৱাৰিলে ছাজদা। একাংশ ক্ৰিকেট প্ৰেমীয়ে স্বামীক কৰে সমালোচনা। 2 নৱেম্বৰত অনুষ্ঠিত হৈ যোৱা সেই মেচখনৰ 41 দিনৰ পাছত এই সন্দৰ্ভত মুখ খুলিছে ভাৰতীয় পেছ বলাৰ মহম্মদ শামীয়ে। বিশ্বকাপ লীগৰ মেচখনত 357 ৰাণৰ বিনিময়ত 55 ৰাণতেই সকলো উইকেট হেৰুৱাই ইনিংছ সমাপ্ত কৰিছিল শ্ৰীলংকাই। ভাৰতৰ 302 ৰাণৰ জয়ত মহম্মদ শামীৰ আছিল গুৰুত্বপূৰ্ণ ভূমিকা। শ্ৰীলংকাৰ বিৰুদ্ধে স্বামীয়ে 18 ৰাণৰ বিনিময়ত 5 উইকেট দখল কৰি ভাগৰুৱা হৈ পৰে বংগৰ এই শক্তিশালী বলাৰগৰাকী। 5টা উইকেট দখল কৰাৰ পাছত স্বামীয়ে মাটিত বহি প্ৰাৰ্থনা কৰি থকাৰ এটা ভিডিঅ' ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰাৰ লগে লগেই সমালোচনা কৰে ক্ৰিকেট অনুৰাগীৰ এটা দলে। লগে লগে বিতৰ্কৰ মাজত সোমাই পৰে মহম্মদ শামী। এই ঘটনাৰ 41 দিনৰ পাছত এক সাক্ষাৎকাৰত স্বামীয়ে সমালোচকৰ বিৰুদ্ধে প্ৰকাশ কৰে প্ৰতিক্ৰিয়া। মহম্মদ শামীয়ে কয়, মই যদি প্ৰাৰ্থনা কৰিব বিচাৰোঁ তেন্তে মোক কোনে বাধা দিব? কাকো নামাজ পঢ়াত বাধা দিব নোৱাৰে। যদি মই প্ৰাৰ্থনা কৰিব বিচাৰোঁ তেন্তে কৰিম, সেইটোত কাৰ সমস্যা আছে? মই এজন মুছলমান হোৱাৰ বাবে গৌৰৱ অনুভৱ কৰোঁ, এজন ভাৰতীয় হিচাপেও মই অতি গৌৰৱান্বিত, সেইটোত কাৰ সমস্যা আছে? প্ৰাৰ্থনা কৰিবলৈ কাৰোবাৰ পৰা অনুমতি লাগে নেকি? মই আগতেও বহুবাৰ 5টা উইকেট লৈছোঁ, কিন্তু 5 উইকেট লৈ প্ৰাৰ্থনা কৰিছোঁ নেকি? লগতে স্বামীয়ে ভাগৰুৱা হৈ খেলপথাৰত আঁঠুলৈ বহাৰ সন্দৰ্ভত পুনৰ কয়, মই 6ষ্ঠ অভাৰৰ বলিং কৰি আছিলোঁ, মই বৰ তীব্ৰতাৰে বলিং কৰি আছিলোঁ, মই মোৰ সীমাৰ বাহিৰত বল দলিয়াই আছিলোঁ, অবিৰতভাৱে তললৈ নামি আহিছিল উইকেট, 3টা উইকেট লোৱাৰ পাছত অনুভৱ হ'ল আৰু অন্ততঃ 1টা উইকেট ল'ব লাগিব, এনে লাগিল যে 5টা উইকেট ল'ব পৰা যাব। সেই সময়ত মই অতিৰিক্ত কষ্টৰে বলিং কৰি আছিলোঁ, মই ভাগৰি পৰিছিলোঁ। 5ম উইকেট দখলৰ পাছতেই মই আঁঠুলৈ বহি আছিলোঁ। মানুহে ইয়াৰ পৰা বিভিন্ন অৰ্থ উলিয়াবলৈ ধৰিলে। মই ভাবোঁ এনেকুৱা অৰ্থ বনোৱা মানুহৰ আন কোনো কাম নাই। অৱশ্যে স্বামীয়ে সমালোচকসকলক বেছি গুৰুত্ব দিব নিবিচাৰে, কাৰণ স্বামীয়ে ভাবে এনে মানুহৰ সংখ্যা খুব কম। মহম্মদ স্বামীৰ লক্ষ্য সদায় দেশৰ বাবে 100% উজাৰি দিয়া। বিশ্বকাপৰ পাছত ৰাষ্ট্ৰীয় নিৰ্বাচকসকলে স্বামীক দিছিল জিৰণি। ভাৰতীয় দলৰ হৈ দক্ষিণ আফ্ৰিকাৰ বিৰুদ্ধে টেষ্ট শৃংখলাত পুনৰ দেখা যাব বংগৰ এই শক্তিশালী বলাৰগৰাকীক। বৰ্তমান স্বামীয়ে তাৰ বাবে নিজকে কৰি আছে প্ৰস্তুত। মহম্মদ স্বামীৰ লক্ষ্য হৈছে আগন্তুক টেষ্ট শৃংখলাতো বিশ্বকাপৰ ফৰ্ম অক্ষুণ্ণ ৰখা আৰু ভাৰতৰ জয়ত অৰিহণা যোগোৱা। আনহাতে শেহতীয়াকৈ BCCIয়ে অৰ্জুন বঁটাৰ বাবে মনোনীত কৰিছে বেগী বলাৰ মহম্মদ স্বামীক। 33 বছৰীয়া স্বামীৰ নাম প্ৰাৰম্ভিক মনোনয়নৰ তালিকাত নাছিল, সেয়েহে BCCIয়ে দেশৰ দ্বিতীয় বৃহত্তম ক্ৰীড়া বঁটাৰ তালিকাত অন্তৰ্ভুক্ত কৰিবলৈ অনুৰোধ জনায় মন্ত্ৰালয়ক। ইয়াৰ পাছতেই মহম্মদ স্বামীক কৰা হয় অৰ্জুন বঁটাৰ বাবে মনোনীত। স্পৰ্টছ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।